দাদা দাদা শুনকচোন কোৱাচোন আপুনি বাৰু ইয়াৰ মানিক চন্দ্ৰ ঘৰটো চিনি পায় নেকি পাওঁ মই ইয়ালৈ প্ৰথমবাৰৰ বাবে আহিছোঁ যদি বেয়া নাপায় ঘৰটো দেখুৱাই দিব পাৰিব নেকি ব'লা ঐ ৰাজ তই ৰ মই যাওঁ আমি যাওঁ আকৌ মোৰ এইবোৰ ইণ্টাৰেষ্ট নাই মই যাওঁ ই কিবা ক'লে নি নাই ব'লা এইটোৱে ঘৰ থেংকছ মই যাওঁ এইটো বাৰু মানিক চন্দ্ৰৰ ঘৰ হয়নে হয় আহা তুমি মোক তোমালোকৰ গাঁওখন দেখুৱাই দিব পাৰিবা নেকি মই আজি যাব নোৱাৰিম নহয় মোৰ অলপ কাম আছে তুমি এটা কাম কৰা মই মোৰ লগৰ দিব্যক কৈ দিছোঁ তুমি তাক কল কৰা দিব্যদা আজি আপোনালোকৰ গাঁওখন দেখুৱাই দিব পাৰিব নেকি মই আজি যাব নোৱাৰিম নহয় কিয় মানে মোৰ ঘৰত কাম কেইটামান আছিলে মই মোৰ লগৰটোক ফোন মাৰি দিছোঁ তুমি তাৰ লগত গাঁওখন চাই আহা আপুনিয়ে নেকি জোনালী ময়ে জোনালী মোক মোৰ লগৰটোৱে পঠাইছিল আপোনাক গাঁওখন দেখাই দিবলৈ চাইকেলখন বা কিয় আনিছিলে যদি উঠাই নিবই নোৱাৰে কিবা কৈছে নেকি নাই একো নাই চাইকেলখন কিয় আনিছিলে যদি উঠাই দিব নোৱাৰে মানে মোৰ খোজ কঢ়াৰ অভ্যাস নাই ভৰিখন বৰ বিষাইছে গাঁৱলৈ আহিছে যেতিয়া খোজ কঢ়া অভ্যাস থাকিবই লাগিব মই কিবা গাঁৱলৈ একেবাৰে অহা নাই নহয় দুদিনমানৰ কাৰণেহে আহিছোঁ বেয়া পাব নালাগে উঠা
ৰাজ শুনাচোন কোৱা মানে তোমাৰ গাৰ্লফ্ৰেণ্ড আছে নাই যদি নাই মই তোমাৰ গাৰ্লফ্ৰেণ্ড হ'ব পাৰিম নেকি মনে মনে থাকা জোনালী প্লিজ হাত জোৰ কৰিছোঁ এইবোৰ কথা কৈ মোক পুৰণি কথাবোৰ মনত পেলাবলৈ চেষ্টা নকৰিবা জোনালী তাক মই কালি কথাখিনি কৈ ভুল কৰিলোঁ নেকি না আজি দিব্যতাক মই সুধিব লাগিব শুনা জোনালী তুমি তাৰ কথা ভাবি আৰু তাৰ প্ৰেমত পৰি এনেই সময় নষ্ট নকৰিবা তুমি গাঁৱলৈ যোনটো কামত ইচ্ছা সেইটো কামেই কৰা দিব্যদা আপুনি কি ক'ব বিচাৰিছে মই জানিছোঁ কিন্তু মই তাক ভাল পাওঁ মই তাইৰ বিষয়ে জানিব বিচাৰোঁ আৰে এইবোৰ জানি তুমি কি কৰিবা ৰাজৰ মনত কেৱল তাইয়ে আছে প্লিজ দিব্যদা মই তাইৰ অতীতৰ কথাবোৰ জানিব বিচাৰোঁ তুমি জোৰ কৰিছা কাৰণে কৈছোঁ তাইৰ নামটো হ'ল দীপালী এদিন হঠাৎ রোদে সুমাকে পুয়াতে সন্ধিয়া খাবতে জোনে তোমার প্রেমর সুবাসে মোৰ হৃদয় জোৰালে জোনাকী নিশা আকাশী তৰাই কৈ যায় তোমাৰে মোৰে ভাল পোৱাৰে কথা তোমাৰে মোৰে ভাল পোৱাৰে কথা সপোন বাৰে লাহে লাহে দিথক হৈ ধৰা দিয়ে গোপনে সঁচা আশাবোৰ হাঁহিৰে উপচি পৰে জীৱন নদী বয়ে যাওক গোলাপী সুবাস হৈ প্ৰেমৰ গাথা বিয়পি যাওক এতিয়া বুজিলা তাৰ অতীতত কি ঘটিছিল এতিয়া তাৰ জীৱনলৈ কোনোবা আহিলে এনেকুৱা হ'ব লাগিব যি দীপালীৰ নিচিনাকৈ মৰম ভাল পাওঁ তাক বুজি পোৱা হ'ব লাগিব ৰাজ শুনাচোন তুমি ইয়ালৈ কিয় আহিছা যোৱা ইয়াৰ পৰা মই বুজিছোঁ ৰাজ তোমাৰ অতীতত হৈ যোৱা কথাবোৰ নিজৰ আপোনজন হেৰাই গ'লে জীয়াই থাকিবলৈ কিমান কষ্ট হয় আজিৰ পৰা মই তোমাৰ জোনালী নহয় দীপালী